হেল্ল' গাইজ, মই এতিয়া কলকাতা এয়াৰপোৰ্টত আছোঁ। আপোনালোকক অকণমান বাহিৰৰ দৃশ্যবিলাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। মই এতিয়া বাছত উঠি গৈ আছোঁ ফ্লাইটত উঠিবলৈ। চাওক, ইয়াত ইমান ফ্লাইট আছে কলকাতা সুভাষ চন্দ্ৰ বসু ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট হয়। মই কলকাতাৰ পৰা কেৰেলা গৈ আছোঁ, কেৰেলা কোচি ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্টলৈ। বোলো ভাবিলোঁ আপোনালোককো অকণমান কলকাতা এয়াৰপোৰ্ট বাহিৰৰ দৃশ্যবিলাক দেখুৱাওঁ। চাওক বাহিৰত কিমান ফ্লাইট ৰখি আছে। এখন ইণ্ডিগো ফ্লাইট, মোৰ ফ্লাইটখন আছে ইণ্ডিগো। মই বৰ্তমান বাছৰ ভিতৰত গৈ আছোঁ। এখন ইণ্ডিগো ফ্লাইট হয়। বহুত বহুত ডাঙৰ হয় কলকাতা এয়াৰপোৰ্টটো। ৰাতি দিন কথা না, যেতিয়া তেতিয়া ফ্লাইট উৰে। ইয়াত কাম চলি আছে, এখন ডাম্পাৰ দেখিছে, এখন ফকলেণ্ড মাটি খান্দি আছে, কিবা প্ৰগ্ৰেছ কাম চলিছে। এখন ফকলেণ্ড হয় পোৱাগৈ নাই মোৰ ফ্লাইটখনৰ ওচৰ। তমাম ফ্লাইট আছে দেখোন ৰখি ৰখি। ইমান দূৰ যাব লাগে উঠি উঠি পোৱাগৈ নাই ফ্লাইটখনৰ ওচৰ। ইমান লাহে লাহে চলাইছে গাড়ীখন। এইখন ইণ্ডিগো অলপ সৰু চাইজৰ হয়। এইবিলাক AC বাছ, ইণ্ডিগো লিখা আছে, ইণ্ডিগো চেম্বল আছে বাছবিলাকত। এইখন যে দেখিছে, এখন বৰোদাত কোৰিয়া ফ্লাইট হয় কমাৰ্চিয়েল। এখন ইণ্ডিগো কি মজা লাগিছে বে বাছত গৈ। এখন স্পাইচ জেট, বাপৰে বাপ ইমান ডাঙৰ স্পাইচ জেট। এখন স্পাইচ এক্সপ্ৰেছ লিখা আছে। এখন ইণ্ডিগো এতিয়া নামিম আমি। এই মানুহটো কিবা কৰিছে, উঠি বস্তু ভৰাইছে নেকি ফ্লাইটখনত। এখনতে যাম এতিয়া মই কুচি। চেনেলটো ফলো কৰিব।